নীল নক্ষত্ৰ কবি হীৰেণ ভট্টাচাৰ্য। ময়ো আকাশৰ দুৱাৰ ৰখীয়া আছিলোঁ। মেঘ তৰা নক্ষত্ৰ খচিত আকাশলৈ চাই কেতিয়াবা গানো গাইছিলোঁ হবলা। তেতিয়া মোৰ বয়স আছিল 20 বা ঠিক তেনেকুৱাই কিবা এটা। তাৰ পিছত কেতিয়া যে তৰাবাহী মেঘবোৰ গুৰি হৈ হৈ ক্ৰমে নিঃশেষ হৈ গ'ল। কোনে যে নিঠুৰ নখেৰে ছিঙি লৈ গ'ল নীল নক্ষত্ৰ। আকাশতকৈও সঁচা হ'ল মোৰ আতংক। প্ৰেমতকৈও মহীয়ান হ'ল নিৰক্ত কিছুমান শব্দ। আজি বয়স গৈ গৈ দুকুৰিৰ ওচৰত মই আকৌ থমক খাই ৰলো। হাতৰ মুঠিৰ আহত গোলাপ পাহলৈ চাই ভাবিছো, মই আজন্ম তোমাৰেই গানৰ কবি। হৃদয়ত মোৰ নীল নক্ষত্ৰৰ আনন্দ।